গুৱাহাটী মহানগৰীত আৰু এগৰাকী যুৱতীৰ ৰহস্যজনক অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হৈছে। গুৱাহাটী মহানগৰীত বিগত সময়ছোৱাত দেখিবলৈ পোৱা গৈছে প্ৰতিটো দিনতে এনেধৰণে সংঘটিত হৈ আহিছে বহুতো হত্যাকাণ্ড বা চাঞ্চল্যকৰ ঘটনা। এইবাৰ গুৱাহাটী মহানগৰীৰ হাতীগাঁৱত উদ্ধাৰ কৰা হৈছে এগৰাকী যুৱতীৰ মৃতদেহ। ঋতিকা সোণাৰ নামৰ এই যুৱতীগৰাকীৰ মৃতদেহ ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে। এয়া আত্মহত্যা নে হত্যাকাণ্ড সেয়া এই পৰ্যন্ত পোহৰলৈ অহা নাই। ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী আৰু ফৰেন্সিকৰ দল গৈ উপস্থিত হৈছেগৈ আৰু মৃতদেহ উদ্ধাৰ কৰিছে। হাতীগাঁৱৰ কাছা লিমিটেড এপাৰ্টমেণ্টত বহুদিন ধৰি ৰূপেশ ৰায় নামৰ এগৰাকী যুৱকৰ সৈতে লিভ ইনত আছিল যুৱতীগৰাকী। ৰূপেশ ৰায় হৈছে পশ্চিমবংগৰ যুৱক। এই ৰূপেশ ৰায়ৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছিল ঋতিকাৰ। ঋতিকাৰ মৃতদেহ বৰ্তমান উদ্ধাৰ কৰি জি এম চি এইচৰ মৰ্গত ৰখা হৈছে। যদিওবা মৃতদেহ উদ্ধাৰ কৰা হৈছে কিন্তু পৰিয়ালৰ লোক এতিয়ালৈ আহি উপস্থিত হোৱা নাই ঋতিকাৰ কাষত। এনেদৰে দেখিবলৈ পোৱা গৈছে যে গুৱাহাটী মহানগৰীত বহুকেইটা এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে। কিছুদিন পূৰ্বে সংঘটিত হৈছে অনুষ্কা শইকীয়াৰ আত্মহত্যাৰ ঘটনা, যি ঘটনাই বহুদিন ধৰি আৰক্ষীক বিভূতি পেলাইছিল। অনুষ্কা শইকীয়াই কিহৰ বাবে আত্মহত্যাৰ পথ বাছি লৈছিল সেইবাবে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছিল আৰু পাঁচদিনৰ জেৰাৰ অন্তত অৱশেষত অনুষ্কা শইকীয়াৰ সেই মৃত্যুৰ ৰহস্যৰ ওৰ পৰিছে। যিহেতু প্ৰথম অৱস্থাত সন্দেহ কৰা হৈছিল যে অনুষ্কাই ভাড়াঘৰৰ মালিকৰ সৈতে সংঘাতত সূত্ৰপাত হৈছিল আৰু সেইবাবে এই পন্থা বাছি ল'লে, লগতে ভাড়াঘৰৰ মালিক, তেওঁৰ কাম কৰা মহিলা জুনু বৰা আৰু তেওঁৰ প্ৰেমিক ৰাহুল শইকীয়া তিনিওজনকে আৰক্ষীয়ে পৃথকে পৃথকে জেৰা অব্যাহত ৰাখিছিল। পাঁচটা দিন ধৰি অনুষ্কাৰ প্ৰেমিক ৰাহুল শইকীয়াক জেৰা চলোৱাৰ অন্তত আৰক্ষীয়ে আজি যাবলৈ দিছে ৰাহুল শইকীয়াক। এনেদৰে দেখিবলৈ পোৱা গৈছে যে অনুষ্কা শইকীয়াই আচলতে ভুল বুজাবুজিৰ বাবেহে মৃত্যু সাৱটি লৈছিল, অৰ্থাৎ তেওঁ আত্মহননৰ দৰে এক চৰম পন্থা বাছি লোৱা বুলি আৰক্ষীয়ে সদৰি কৰিছে আৰু ইতিমধ্যেই তদন্ত প্ৰক্ৰিয়া প্ৰায় সমাপ্ত হৈছে। এনেদৰে দেখিবলৈ পোৱা গৈছে যে কিছুদিন পূৰ্বে অঞ্জু দৰ্জী নামৰ এগৰাকী যুৱতীৰ মৃতদেহো গুৱাহাটী মহানগৰীত উদ্ধাৰ কৰা হৈছিল। প্ৰায় এসপ্তাহৰ পূৰ্বতে হয়তো তেওঁ এই পন্থা বাছি লৈছিল, তেওঁক হত্যা কৰা হৈছিল বুলি সন্দেহ কৰা হৈছিল। পৰৱৰ্তী সময়ত অঞ্জু দৰ্জীৰ প্ৰেমিক মনিৰ খানক আৰক্ষীয়ে আটক কৰিছিল আৰু মনিৰ খানে কৈছিল, প্ৰথম অৱস্থাত কৈছিল যে অঞ্জু দৰ্জীৰ সৈতে মোৰ কোনো ধৰণৰ সম্পৰ্ক নাই বা বহুদিন ধৰি মই তেওঁৰ সৈতে দেখা দেখি তেওঁৰ হোৱা নাই। কিন্তু অৱশেষত পোহৰলৈ আহিল যে বিয়া পাতিবলৈ অঞ্জু দৰ্জীয়ে মনিৰ খানক হেঁচা প্ৰয়োগ কৰি আছিল, কিন্তু অঞ্জু দৰ্জীৰ প্ৰেমিক মনিৰ খান পূৰ্বতে আছিল বিবাহিত আৰু দুটা সন্তানৰ পিতৃ আছিল। এই কথাক লৈ দুই মাজত মনোমালিন্য ঘটিছিল, কাজিয়াৰ সূত্ৰপাত হৈছিল আৰু তাৰপিছত এই অঞ্জু দৰ্জীৰ মৃতদেহ উদ্ধাৰ কৰা হয় তেওঁৰ ভাড়াঘৰৰ পৰা। আৰু এনেদৰে এতিয়া গুৱাহাটী মহানগৰীত ইটোৰ পিছত সিটোকৈ এনেধৰণৰ নৃশংস হত্যাকাণ্ড সংঘটিত হৈ আহিছে। প্ৰতিটো দিনতে এনেধৰণৰ ঘটনাই এতিয়া আতংকই বিৰাজ কৰিছে গুৱাহাটী মহানগৰীৰ বাসিন্দাসকলৰ বাবে এক আতংকৰ খবৰ হৈ পৰিছে। এনেদৰে গুৱাহাটী মহানগৰীত সংঘটিত হোৱা ইটোৰ পিছত সিটোকৈ এনেধৰণৰ নৃশংস কাণ্ডৰ পিছতে এতিয়া বিবুধিত পৰিছে আৰক্ষীও যে কিহৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হৈ পৰিছে। আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে যুৱ প্ৰজন্মৰ মানসিক স্থিতি বৰ্তমান কি অৱস্থাত আছে সেয়া এক চিন্তাৰ বিষয় হৈ পৰিছে অভিভাৱকসকলৰ বাবে, যিহেতু তেওঁলোকে নিজৰ সন্তানক ইয়াত কাম কৰিবলৈ পঠিয়ায়, অৰ্থাৎ কৰ্মসূত্ৰে বহু লোক ইয়াত থাকে, ভাড়াঘৰ লৈ থাকে, বহুকেইগৰাকী যুৱতী তেওঁলোকে পঢ়িবলৈও আহে, কিন্তু বিভিন্ন পাক চক্ৰত পৰি বা বিভিন্ন পৰিস্থিতিৰ দাস হৈ তেওঁলোকে এনেধৰণৰ ঘটনাৰ বিহুৰ মাজত সোমাই যায় যে তেওঁলোকে নিজকে ৰক্ষা কৰিব নোৱাৰা হয় আৰু অৱশেষত নিজকে শেষ কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰে। অভিভাৱকসকলো এতিয়া যথেষ্ট পৰিমাণে উদ্বিগ্ন হৈ পৰিছে এনেধৰণৰ ঘটনাসমূহ লৈ আৰু সচেতন সজাগ হোৱাৰ প্ৰয়োজনীয়তা আহি পৰিছে এতিয়া অভিভাৱকসকলৰ বাবেও আৰু সন্তানসকলক, তেওঁলোকে যিহেতু ইয়াত কৰ্মক্ষেত্ৰত নিয়োজিত হ'বলৈ পঠিয়াইছে, বহু লোকক পঢ়িবলৈ পঠিয়াইছে বহু সন্তানক, কিন্তু দূৰ দূৰণিত থকা এই সন্তানসকলে নিজে কি কৰি আছে সেয়া এক ভাবি চোৱাৰ সময় আহি পৰিছে। আৰু ঋতিকাৰ মৃতদেহ উদ্ধাৰ কৰাৰ পিছতেই এয়া আচলতে হত্যা নে আত্মহত্যা সেয়া এই পৰ্যন্ত পোহৰলৈ অহা নাই, যদিও আৰক্ষীয়ে সমগ্ৰ ঘটনা তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে। কিন্তু গুৱাহাটী মহানগৰীত সংঘটিত হোৱা ইটোৰ পিছত সিটোকৈ এনেধৰণৰ হত্যাকাণ্ড বা আত্মহত্যাৰ ঘটনাই জোকাৰি গৈছে মহানগৰ আৰক্ষীকো।